এইটো আমি দুখত সকলোৱে আমি মৰ্মাহত হৈছোঁ আৰু মই নিজে ব্যক্তিগতভাৱে মই অতি আচৰিত হৈছোঁ যে এনেকুৱা এটা সিদ্ধান্ত আমাৰ যোৰহাটৰ নিচিনা এখন ঠাইৰ সকলো মানুহ একেই কিন্তু বিশেষকৈ যোৰহাটৰ সেইখিনিত যথেষ্টখিনি আগবঢ়া মানুহ সকলোৱে বেপাৰ বাণিজ্য কৰা মানুহ সেইবিলাকে নিজেই তেওঁলোকে নিজৰ পৰিয়াল চলোৱা মানুহ সেই তাৰ মাজত আহি পেলাই তেওঁলোকে এনেকুৱা ধৰণে নিৰ্দোষী ল'ৰাক কেনেকৈ তেওঁলোকে নিৰ্মমভাৱে হত্যা কৰিব পাৰে আৰু আগতেও আপোনালোকে দেখিছে যে অভিনীলজী হত্যাকাণ্ড হৈছে ঝংকাৰ হাজৰিকা শইকীয়াক মৃত্যু হৈছে এনেকুৱা ধৰণৰ আৰু আজি ইমানখিনি এটা উচ্চ শিক্ষিত এটা সময়ত সকলো ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিছে নিজৰ ঘৰত টিভি আছে ভাল ভাল কথাৰ আজি কথা মানুহে ঘৰত পাতে তাৰ মাজত মানুহৰ যি আজি যে যি যি পাশৱিক চৰিত্ৰৰ যি প্ৰকাশ পাইছে যি উত্তৰণ ঘটিছে এইটো সঁচাকৈ অতি আমাৰ সকলোৰে কাৰণে অতি চিন্তনীয় বিষয় এই পাশৱিক চৰিত্ৰটোৰ কিয় উত্তৰণ ঘটিছে যিমানে আমাৰ মানুহৰ আৰ্থিকভাৱে আমি সবল হৈছোঁ অৰ্থ আমি অৰ্থনৈতিকভাৱে সবল হৈছোঁ শিক্ষাৰ দিশত আমি আগবাঢ়ি গৈছোঁ কিন্তু আমি দেখা যায় যে বেছিভাগ মানুহে আজিকালি আমি খুব উগ্ৰ সামান্য কথাতে চাইকেল চলাই যাওঁতেও মই যেতিয়া নিজৰ মোৰ গাড়ীত যাওঁ মই ড্ৰাইভাৰ সদায় মই সচেতন কৰি যাওঁ যে তই যদি কাৰোবাক এই জাকৰ মাজত কাৰোবাক তোৰ গাড়ী যদি অকণমান লাগিও গ'ল তই কি নাম তই কিন্তু বিচাৰি নাপাবি আৰু মোৰ কি হ'ব তাৰো ঠিক নাই আৰু লগে লগে মানুহে গাড়ীখন জ্বলাই দিব মানুহ আজি এইটো প্ৰৱণতা অতিকে বৃদ্ধি পাইছে এইটো কি কৰা যায় এই কথাটো লৈ পেলাই আমি সকলোৱে আমি চিন্তিত আৰু নিশ্চয় এই বিষয়ে আমি যিসকল আমি চৰকাৰত আছোঁ আজি আমি সেইখিনি মানুহে আমি গৈ পেলাই ইয়াৰ এটা আমি পৰ্যালোচনা কৰিম কেনেকৈ অন্তত আমি বাল্য অৱস্থাৰ পৰাই আকৌ নতুনকৈ আমি আমাৰ শিক্ষাদানৰ যি প্ৰণালী মই ভাবোঁ এটা নৈতিক শিক্ষা মানুহৰ চৰিত্ৰ গঠনৰ এটা অধ্যায় নতুনকৈ আকৌ আমি আৰম্ভ কৰিব লাগিব যাতে আমাৰ যিটো মাজত থকা বেয়া মানুহ সেই বেয়া মানুহজনক যাতে আমি সদায় কণ্ট্ৰল কৰিব পাৰোঁ এনেকুৱা যদি নকৰোঁ আমি এনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এইটো আমি দুখত সকলোৱে আমি মৰ্মাহত হৈছোঁ আৰু মই নিজে ব্যক্তিগতভাৱে মই অতি আচৰিত হৈছোঁ যে এনেকুৱা এটা সিদ্ধান্ত আমাৰ যোৰহাটৰ নিচিনা এখন ঠাইৰ সকলো মানুহ একেই কিন্তু বিশেষকৈ যোৰহাটৰ সেইখিনিত যথেষ্টখিনি আগবঢ়া মানুহ সকলোৱে বেপাৰ বাণিজ্য কৰা মানুহ সেইবিলাকে নিজেই তেওঁলোকে নিজৰ পৰিয়াল চলোৱা মানুহ সেই তাৰ মাজত আহি পেলাই তেওঁলোকে এনেকুৱা ধৰণে নিৰ্দোষী ল'ৰাক কেনেকৈ তেওঁলোকে নিৰ্মমভাৱে হত্যা কৰিব পাৰে আৰু আগতেও আপোনালোকে দেখিছে যে অভিনীলজী হত্যাকাণ্ড হৈছে ঝংকাৰ হাজৰিকা শইকীয়াক মৃত্যু হৈছে এনেকুৱা ধৰণৰ আৰু আজি ইমানখিনি এটা উচ্চ শিক্ষিত এটা সময়ত সকলো ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিছে নিজৰ ঘৰত টিভি আছে ভাল ভাল কথাৰ আজি কথা মানুহে ঘৰত পাতে তাৰ মাজত মানুহৰ যি আজি যে যি যি পাশৱিক চৰিত্ৰৰ যি প্ৰকাশ পাইছে যি উত্তৰণ ঘটিছে এইটো সঁচাকৈ অতি আমাৰ সকলোৰে কাৰণে অতি চিন্তনীয় বিষয় এই পাশৱিক চৰিত্ৰটোৰ কিয় উত্তৰণ ঘটিছে যিমানে আমাৰ মানুহৰ আৰ্থিকভাৱে আমি সবল হৈছোঁ আমি অৰ্থনৈতিকভাৱে সবল হৈছোঁ শিক্ষাৰ দিশত আমি আগবাঢ়ি গৈছোঁ কিন্তু আমি দেখা যায় যে বেছিভাগ মানুহে আজিকালি আমি খুব উগ্ৰ সামান্য কথাতে চাইকেল চলাই যাওঁতেও মই যেতিয়া নিজৰ মোৰ গাড়ীত যাওঁ মই ড্ৰাইভাৰ সদায় মই সচেতন কৰি যাওঁ যে তই যদি কাৰোবাক এই জাকৰ মাজত কাৰোবাক তোৰ গাড়ী যদি অকণমান লাগিও গ'ল তই কি নাম তই কিন্তু বিচাৰি নাপাবি আৰু মোৰ কি হ'ব তাৰো ঠিক নাই আৰু লগে লগে মানুহে গাড়ীখন জ্বলাই দিব মানুহ আজি এইটো প্ৰৱণতা অতিকে বৃদ্ধি পাইছে এইটো কি কৰা যায় এই কথাটো লৈ পেলাই আমি সকলোৱে আমি চিন্তিত আৰু নিশ্চয় এই বিষয়ে আমি যিসকল আমি চৰকাৰত আছোঁ আজি আমি সেইখিনি মানুহে আমি গৈ পেলাই ইয়াৰ এটা আমি পৰ্যালোচনা কৰিম কেনেকৈ অন্তত আমি বাল্য অৱস্থাৰ পৰাই আকৌ নতুনকৈ আমি আমাৰ শিক্ষাদানৰ যি প্ৰণালী মই ভাবোঁ এটা নৈতিক শিক্ষা মানুহৰ চৰিত্ৰ গঠনৰ এটা অধ্যায় নতুনকৈ আকৌ আমি আৰম্ভ কৰিব লাগিব যাতে আমাৰ যিটো মাজত থকা বেয়া মানুহ সেই বেয়া মানুহজনক যাতে আমি সদায় কণ্ট্ৰল কৰিব পাৰোঁ এনেকুৱা যদি নকৰোঁ আমি এনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে।